নমস্কাৰ বন্ধুসকল, হেল্থ টিপছলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমাৰ গাঁৱলীয়া সমাজত চৌপাশে সাধাৰণতে দেখি থকা কিছুমান উদ্ভিদৰ ঔষধি গুণৰ বিষয়ে আপোনালোকক ক'বলৈ আগবাঢ়িছোঁ। প্ৰথমতে লৈছোঁ তেজমুই। তেজমুই গছ আপোনালোক সকলোৱে দেখিছে, এবিধ লতা চানেকীয়া কাঁইটীয়া গছ। আৰু ইয়াৰ দ্বাৰা কি হয়, ইয়াৰ ঠাইয়ে যদি আপুনি দাঁত মজে, দাঁত ভালে থাকে। আৰু মহিলাসকলৰ কষ্টকৰ ঋতুস্ৰাৱ বা বাধক বেদনা উপশম কৰিবলৈ তেজমুই ছালৰ ৰসৰ লগত মৌ মিহলি কৰি খালে ভাল ফল পায়। ফেৰেঞ্জাইটিছ হ'লে ইয়াৰ ছালৰ ৰসেৰে কুলকুলি কৰিলে ভাল হয়। টেঙেচি টেঙা সকলোৱে চিনি পায়। সাধাৰণতে খৰালি ছিজনত অসমীয়া গাঁৱৰ পথাৰত প্ৰায় দেখা পোৱা যায়। আৰু ই এবিধ মাটিত বগাই যোৱা তৃণজাতীয় উদ্ভিদ। ই সাধাৰণতে বালিচহীয়া মাটিত হয়, জেকা বালিচহীয়া মাটিত। ইয়াৰ ঔষধি গুণসমূহ হৈছে, টেঙেচি যদি আপুনি পিহি পেনানি বেচু হোৱা ঠাইত বা খৰ খজতি হোৱা ঠাইত লগায় তেতিয়াহ'লে সুফল পায়। টেঙেচি পাতত দি খালে স্মৃতি শক্তি প্ৰখৰ হয়। যদি আপোনাক চিকাই কামোৰে বা তেনেকুৱা জাতীয় কিবা বিষ থকা বস্তুৱে কামোৰে, টেঙেচিৰ ৰস খালে ভাল ফল পায়। আৰু টেঙেচি ৰসে স্নায়ু সবল কৰে, কুষ্ঠ ৰোগ গ্ৰহণী আদিত ই ভাল কাম কৰে। ছালকুঁৱৰী, আমি সাধাৰণতে এল'ভেৰা বুলি ক'লে ইয়াক সহজে চিনি পাওঁ। ই আমাৰ গাঁৱত প্ৰায় মানুহৰ ঘৰতে টাব বা তেনেকুৱা মাটিৰ পাত্ৰত দেখা পোৱা যায়। ছালকুঁৱৰী বিভিন্ন ঔষধি গুণ আছে। ছালকুঁৱৰী মানুহৰ বিভিন্ন প্ৰকাৰ উদৰ ৰোগ, মূত্ৰদোষ, শুক্ৰদোষ, কৃমি আদি বেমাৰ ব্যৱহাৰ কৰা হয়। টাইফয়েড, নিউমনিয়া আদিত জ্বৰৰ প্ৰকোপ কমাবলৈ ছালকুঁৱৰী পিহি মূৰত লেপন দিব লাগে, তেতিয়া ভাল পায়। জুয়ে পোৰা, মুচুকা খোৱা আদিত ছালকুঁৱৰী বাতি অলপ প্ৰলেপ দিলে যথেষ্ট উপশম হয়। উচ্চ ৰক্তচাপ, হাই প্ৰেছাৰ, বায়ু ৰোগ, মূৰৰ বিষত ছালকুঁৱৰী প্ৰলেপ দিলে উপকাৰ হয়। বিভিন্ন প্ৰকাৰৰ ছালৰ ৰোগ যেনে শালমইনা, সূৰ্যৰ প্ৰভাৱত ছাল পোৰা আদিত এই ছালকুঁৱৰী ৰস আনিলে ভাল ফল পায়। শেৱালি, শেৱালি সকলোৱে চিনি পায়, ৰাতি ফুলেই আৰু ৰাতিপুৱা সৰি যায়। শেৱালিৰ ঔষধি গুণ হৈছে কি, যদি আপোনাৰ মূৰত টকৌৱে খোৱা হৈ আছে তেতিয়া ইয়াৰ গুটি পিহি পেলানি লগাব লাগে। জ্বৰ, কাঁহ আদিত ইয়াৰ পাতৰ ৰস বৰ উপকাৰী হয়। ইয়াৰ পাত আৰু ফুলৰ ৰস কৃমিনাশক হয়। সৰু ল'ৰা ছোৱালী কৃমি হ'লে ইয়াৰ পাত বা ফুলৰ ৰস খুৱাব লাগে। তুলসী, তুলসী চবেই চিনি পায়, কলা আৰু বগা দুটা জাতত উপলব্ধ হয় আৰু প্ৰায় মানুহৰ ঘৰতে ই থাকেই। তুলসীৰ ঔষধি গুণ হৈছে কি, তুলসী পাতৰ তেল, যিটো তেল ওলায় বা যিটো ৰস ওলায়, আৰু ই কীট পতংগ নাশক হয়। পাতৰ ৰসটো চৰ্দি, কাঁহ বা অজিন হ'লে ইয়াক খালে ভাল পোৱা যায়। অন্ধকোষ টনটনালে বা তেজ প্ৰস্ৰাৱ হ'লে তুলসী পাতৰ ৰসৰ লগত মিশ্ৰি মিহলি কৰি খালে ভাল ফল পায়। গাত বগা চুম পৰিলে তুলসী পাতৰ ৰস, কেঁচা হালধিৰ ৰস মৌ মিহলি কৰি সানিব লাগে। দেহৰ কোনো অংশত কলা দাগ পৰিলে কলা তুলসীৰ লগত নেমু মিহলি কৰি সানিলে ভাল ফল পায়। মচন্দৰী, মচন্দৰী সাধাৰণতে প্ৰায় মানুহৰ ঘৰতে থাকে। ই পেট চলা, পেট খামুচি মৰা আদি ৰোগত ইয়াক পাতত দি খালে ভাল হয়। ইয়াক নিয়মীয়াকৈ খালে দৃষ্টিশক্তি আৰু স্নায়ু সবল হয়। আৰু মচন্দৰী ব্যৱহাৰে ৰক্তকণিকা বৃদ্ধি কৰে। হাৰ্টৰ ৰোগীসকলে ইয়াক সেৱন কৰিলে হৃদৰোগ প্ৰতিৰোধ হয় আৰু মাংসপেশীবিলাক আতিল কৰে। মানিমুনি, ই এবিধ লতাজাতীয় উদ্ভিদ হয়, ইয়াক সকলোৱে চিনি পায়। ইয়াক গাঁঠিয়ে গাঁঠিয়ে সৰু সৰু চুলি নিচিনা শিপা ওলাই থাকে। আৰু ইয়াৰ ঔষধি গুণ হৈছে কি, কুষ্ঠ ৰোগ, ৰক্তপিত্ত, উচ্চ ৰক্তচাপ, স্নায়ু দুৰ্বল আৰু টোপনি কম হোৱা ইত্যাদি ৰোগত মানিমুনিৰ ৰস বহুত উপকাৰী হয়।
মানিমুনি শাক ৰাতিপুৱা ৰান্ধি খালে দিনটোৰ কাৰণে শৰীৰৰ পৰা ওলোৱা যিবিলাক দুৰ্গন্ধ, গৰম দিনত আমাৰ যিবিলাক দুৰ্গন্ধ হয় গৰমৰ দিনত, এই মানিমুনি শাক খালে এই দুৰ্গন্ধৰ পৰা ৰক্ষা পাব পাৰি। জালুক লতাজাতীয় এবিধ উদ্ভিদ, পাণৰ নিচিনা হয়। এই জ্বৰ, কাহ, নিমনীয়া আদিৰ বাবে বহুত উপকাৰী হয়। গাৰ বিষ উপশম কৰিবৰ কাৰণে জালুক যথেষ্ট উপকাৰী। আৰু ইয়াৰ আটাইতকৈ উপকাৰী গুণটো হৈছে কি, স্মৃতি শক্তি প্ৰখৰ কৰে। টেঙামৰা, টেঙামৰা এবিধ জোপোহা গছ। ইয়াৰ টেঙামৰা পাতৰ ৰসে কি কৰে, উচ্চ ৰক্তচাপ নিয়ন্ত্ৰণত সহায় কৰে আৰু ই পেটৰ বিষ উপশম কৰে। টেঙামৰা যিটো বীজ হয় ৰঙা ৰঙা, সেই বীজৰ ৰসে আপোনাৰ আভোক দূৰ কৰে। টেঙামৰা শাক আপুনি যদি নিয়মীয়াকৈ খায় স্নায়ু সবল হয়, দৃষ্টিশক্তি বাঢ়ে, হৃদৰোগ প্ৰতিৰোধ কৰে, গাৰ ছাল নিমজ হয়। লাই জাবৰি, লাই জাবৰি আমাৰ গাঁও অঞ্চলৰ মানুহে প্ৰায় চিনি পায়। আৰু লাই জাবৰি হৈছে কি, আপুনি বিচাই যদি ডাকে লাই জাবৰি খুন্দি তাত লগালে তৎক্ষণাত তাৰ পৰা নোমবিলাক ওলাই আহে। বিচাৰ যিবিলাক নোম হয়, লাই জাবৰি খুন্দি তাৰ ৰস লগালে নোমখিনি ওলাই আহে। আৰু যি কিশোৰ বা শিশুসকলৰ যদি মূৰত জ্বৰ উঠে, জ্বৰে যদি মূৰত উঠে, তেতিয়া ইয়াৰ লাই জাবৰি খুন্দি পলেপ লগালে তৎক্ষণাত জ্বৰ কমি আহে। মানকচু, মানকচুৰ আন কচুতকৈ অলপ পাতবিলাক বহল বহল হয়, ঠাৰিবিলাক শকত হয়। মানকচুৰ শিপা পুৰি তাৰ যিবিলাক ছাই হয় মৌজোলৰ লগত মিহলি কৰি জিভাৰ ঘাঁহ হোৱা ঠাইত সানিলে জিভাৰ ঘাঁহ ভাল হয়। গ্ৰহণী ৰোগত মানকচু যথেষ্ট ভাল। মানকচু পাতত অলপ মিঠাতেল লৈ তাক ধান খেৰৰ জুইত সেক দি জিভাত ঘঁহিলে জিভাৰ অৰুচিবিলাক অৰুচি আঁতৰে। ভেকুৰী তিতাটো সকলোৱে চিনি পায়, ই গুল্মজাতীয় এবিধ উদ্ভিদ। ভেকুৰীৰ শিপা জালুক আৰু নিমখ দি দিন এমাহত এবাৰকৈ ৰান্ধি খালে বহুদিনীয়া যিটো পিত্ত ৰোগ হয় সেই পিত্ত ৰোগ ভাল পায়। টকৈ খোৱা ৰোগত ভেকুৰীকেইটাৰ পাত খুন্দি মূৰত সানিলে সুফল পায়। বমি বমি যিটো ভাৱ আহি থাকে কিছুমান মানুহৰ, এই বমি ভাৱ বন্ধ কৰিবলৈ ভেকুৰীকেইটাৰ ৰস খাব লাগে। ছজিনা, ছজিনাটো সকলোৱে চিনি পায়, ইয়াক প্ৰায় মানুহে খায় বাৰু। ই আপোনাৰ উশাহ নিশাহ যিবিলাক অসুখ যেনে ব্ৰংকাইটিছ, এজমা, যক্ষ্মা আদি ৰোগৰ বাবে বহুত উপকাৰী হয়। ইয়াৰ কোমল যিটো আগ, শাক হিচাপে বসন্ত কালত খালে বসন্ত ৰোগৰ পৰা হাত সাৰিব পাৰি। তদুপৰি পানী লগা জ্বৰ, কাঁহ, যকৃত ৰোগ, কৃমি ৰোগত ইয়াক ব্যৱহাৰ কৰিলে সুফল পোৱা যায়। ভেদাইলতা প্ৰায় মানুহে খায়, কিন্তু কিছুমানে অলপ কেঁচেমা গোন্ধৰ বাবে ইয়াক খাবলৈ টান পায়, কিন্তু ইয়াৰ বহুতো ঔষধি গুণ আছে। ভেদাইলতাই হাড় ভগা যিটো জোৰা লগোৱাত, ইয়াৰ ভেদাইলতাৰ পলে ফানিলে বহুত ভাল ফল পায়। বাত বিষ আঁতৰ কৰিবলৈ ইয়াৰ ৰস খাব লাগে, মানে ভেদাইলতাৰ ৰস খাব লাগে। কেঁচুমূৰীয়া, অতিসাৰ বা পেট চলা ৰোগত ভেদাইলতা সুপথ্য। আৰু দাঁতৰ বিষত ভেদাইলতাৰ যিবিলাক গুটি হয়, গুটিয়ে দাঁত মজিলে বিষটো কমে। এলাৰ্জি ৰোগত ভেদাইলতাৰ ৰস আনিলে আৰাম পোৱা যায়। কিছুমান মানুহৰ যদি এলাৰ্জি হয়, এলাৰ্জিতে ভেদাইলতাৰ ৰস আনিলে আপোনাৰ এলাৰ্জি নাইকিয়া হয়। ব্ৰাহ্মী শাক সকলোৱে চিনি পায়, ই জেকা মাটিত হয় আৰু বগাই যোৱা লতা হয়, অলপ তিতা ধৰণৰ হয়, সোৱাদটো অলপ তিতা হয়। মাত ভাগিলে বা আপোনাৰ স্বৰ ভংগ হ'লে ব্ৰাহ্মী শাকৰ ৰস মৌজোলৰ লগত খাব লাগে। ব্ৰাহ্মী শাকৰ ৰস গাখীৰ মিহলি কৰি খালে স্মৃতি শক্তি বৃদ্ধি হয়, স্নায়ু সবল কৰে আৰু ধাতু দুৰ্বল বা উন্মাদ এনেকুৱা ৰোগত ব্ৰাহ্মী শাকৰ ৰস খালে সুফল পোৱা যায়। হাই প্ৰেছাৰ, মিগি ৰোগ আদিত ব্ৰাহ্মী শাক বহুত উপকাৰী হয়। দুপৰ টেঙা সকলোৱে চিনি পায়, এই পাতৰ পৰা বংশ বৃদ্ধি হয়। আপোনাৰ বৃক্কৰ যিকোনো দুখত বা কঁকালৰ বিষ হ'লে দুপৰ টেঙা পাত খালে আৰাম পোৱা যায়।
উকনি যদি বেছি হয় আপোনাৰ মূৰত, তেতিয়া দুপৰ টেঙাৰ পাত খুন্দি আপুনি চুলিত সানিব পাৰে, সুফল পাব। কেঁচুমূৰীয়া ৰোগত এই দুপৰ টেঙাৰ পাত খুন্দি প্ৰলেপ দিলে ভাল হয়। আপোনাৰ মুত্ৰাঘাত, য'ত মুত্ৰাঘাত ৰোগ, মুত্ৰাঘাত ৰোগত আপুনি দুপৰ টেঙাৰ পাত 5-6খনমান খুন্দি তাৰ ৰস খালে প্ৰস্ৰাৱ নিয়মীয়া হয়। ছটিয়না গছ চিনি পায়? ছটিয়নাৰ বহুতো ঔষধি গুণ আছে আপোনাৰ। ছটিয়নাৰ যি কিছুমান হীৰা ৰোগ বা অণ্ডকোষ বৃদ্ধি ৰোগত আদা আৰু ছটিয়না গছৰ গুটি ভালদৰে খুন্দি অণ্ডকোষত লগালে এই ৰোগ উপশম হয়। এই ছটিয়না গছৰ আঠা লগালে দুষ্ট বৰ্ণ ভাল হয়। ঔটেঙা, যিটো এলিফেণ্ট ফ্ৰুইট বুলি কোৱা হয়, ইয়াত যথেষ্ট পৰিমাণে আঁহ থাকে আৰু সেইবাবে শৌচ খোলোচা কৰাত যথেষ্ট সহায় কৰে। আৰু ইয়াৰ ঔটেঙাৰ ৰসৰ লগত চেনি মিহলি কৰি যদি আপুনি পানীয় ৰূপত খায়, তেতিয়া শৰীৰৰ শক্তি আপোনাৰ বৃদ্ধি কৰাত সহায় কৰে। ধন্যবাদ, আজিলৈ ইমানে। আশা কৰোঁ কথাখিনি ভাল পালে। চেনেলটো ছাবস্ক্রাইব আৰু লাইক কৰিবলৈ নাপাহৰিব। ধন্যবাদ।